Hi friends, আকৌ এটা নতুন ভিডিঅ'লৈ মই আপোনালোকৰ মাজলৈ আহি গ'লো। আজি মই আপোনালোকক দেখুৱাম কেনেদৰে ফ্লাইট মোড অন থকাৰ পাছতো আপোনালোকে কেনেকৈ ইণ্টাৰনেট ব্যৱহাৰ কৰিব পাৰিব। ঠিক আছে? পোনপ্ৰথমে আপোনাৰ মোবাইল ডাটাটো অন কৰি ল'ব। অন কৰি ল'লে তাৰপিছত কি কৰিব? ফ্লাইট মোড অন কৰি দিব। তাৰপিছত ডায়াল পেডত যাব। তাত এটা নাম্বাৰ ডায়াল কৰিব লাগিব ফাৰ্ষ্টে ****463 #***. তাৰপিছত আপোনাৰ ফোনত এনেদৰে ওলাব। তাৰপিছত পোনপ্ৰথমে ফাৰ্ষ্টত যিটো আছে ফোন ইনফৰমেশ্যন 1 তাতে যাব আৰু মোবাইল ৰেচিঅ' পাৱাৰটো অন কৰি দিব। তাৰপিছত বেক কৰিব। তাৰপিছত চাব আপুনি ফ্লাইট মোড অন হৈ আছে, ওপৰত দেখিছে নহয়? ইউটিউবত যাব। এছ ফ্লাইট মোড অনো হৈ আছে, দেখিছে আপোনালোকে ৰাইট চাইড একেবাৰে ওপৰত, স্ক্ৰীনৰ একেবাৰে ৰাইট চাইডৰ ওপৰত ফ্লাইট মোড অন হৈ আছে, হ'লেও ইউটিউব চলি আছে। ঠিক আছে, কিবা ভিডিঅ' এটা প্লে কৰি মই দেখুৱাই দিছোঁ লাগিলে। এছ ভিডিঅ' চলিছে। ঠিক এনেদৰে আপুনি আপোনাৰ ফ্ৰেণ্ডছক চক কৰিব পাৰে দেখুৱাই কিনে যে ফ্লাইট মোড অন কৰিও আপুনি ইণ্টাৰনেট ব্যৱহাৰ কৰি আছে। বহুত দিনৰ মূৰত ভিডিঅ' বনালেও টাইম পোৱা নাছিলোঁ, এক্সাম হৈ আছে। আকৌ পিছলৈকে মই বনাই গৈ থাকিম, আপোনালোকে ছাপোৰ্ট কৰি গৈ থাকিব। আৰু ভিডিঅ'টো যিমান পাৰে ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰক, আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু তলত কমেণ্ট কৰি দিব। আৰু যদি আগলৈকে এনেকুৱা মোবাইল ৰিলেটেড ভিডিঅ' যদি পাই থাকিব বিচাৰে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কিনে বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়া যাতে নটিফিকেশ্যনবিলাক পাই থাকে। থেংক ইউ ছ' মাছ ফৰ ৱাচিং। বাই বাই।